নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাইছে গুড মৰ্নিং 18 ষ্টুডিঅত, মই গীতাশ্ৰী। প্ৰথমে জম্মু কাশ্মীৰৰ ভয়ংকৰ সন্ত্ৰাসবাদীৰ আক্ৰমণৰ খবৰ। কাথুৱাত সন্ত্ৰাসবাদীৰ ভয়ংকৰ এম্বুছ, নিহত হৈছে য'ত 5 গৰাকী সেনা জোৱান। সেনাৰ কনভয়ত গ্ৰেনেড আক্ৰমণ কৰিলে সন্ত্ৰাসবাদীয়ে। সন্ত্ৰাসবাদীৰ আক্ৰমণত আহত হৈছে আন 5 গৰাকী সেনা জোৱানো। সোমবাৰে বিয়লি সংঘটিত হৈছে এই আক্ৰমণৰ ঘটনা। আৰু এতিয়া চলিছে অপাৰেচন সন্ত্ৰাসবাদীক বিৰোধী অপাৰেচন, অভিযান চলোৱা হৈছে বিভিন্ন ঠাইত। আহত সেনা জোৱানক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি কৰোৱা হয়। এই ঘটনাৰ পিছতে প্ৰথমে গ্ৰেনেড নিক্ষেপ কৰিছিলে সন্ত্ৰাসবাদীয়ে, আৰু তাৰ পিছতে আৰম্ভ কৰিছিলে ধাৰাসাৰ গুলীবৰ্ষণ। গুলীচালনা কৰিছিলে সন্ত্ৰাসবাদীৰ দল এটাই, সেনা বাহিনীয়েও প্ৰত্যুত্তৰ দিছিলে। তাৰ মাজতে জংঘলৰ মাজলৈ পলায়ন কৰিলে সন্ত্ৰাসবাদীৰ দলটোৱে। আক্ৰমণৰ পিছতে এতিয়া গোটেই অঞ্চলটোত সন্ত্ৰাসবাদ বিৰোধী অভিযান চলিছে।